বেছিহক পেনপে নাই কাৰোবাৰ বানপানী উঠি গ'ল ঘৰ, তাত দিব থাকা 20,000-30,000, কাৰোবাৰ পঢ়া ঘৰ দি দিয়া 10,000-20,000, কাৰোবাৰ ঘৰ গ'ল সেইটো বনাই দিব লাগিব। ভাইটি তোমাক ক'ৰবাত দেখা দেখা লাগিছে। মই ইয়াৰে হয়, মই বালিচাঙৰ। বালিচাঙত ক'ত ঘৰ? নাহৰণী। তুমি জুবিনদাৰ মিমিকি কৰা জন নহয় জানো? মই নিউজত নিউজত দেখা দেখা লাগিছে। আপুনি জুবিনদাৰ বিষয়ে কি ক'ব এনে? জুবিনদাৰ বিষয়ে মই সৰুৰ পৰা মই জুবিনদাক ফ্ল' কৰোঁ, জুবিনদাৰ গান শুনো সৰুৰ পৰা। চবেই জানে মোক, গাঁও মানুহে চবেই জানে পাগল বুলি কয় মোক জুবিনদাৰ গানে। আচ্ছা, মই জুবিনদাৰ গানে যি টি কৰি দিব পাৰোঁ। তেনেকুৱা এইটো পেণ্টটো যে এনেকুৱা পিন্ধিছে আপুনি, পলিটিক্সৰ বিষয়ে কিবা ক'ব নেকি আপুনি? পলিটিক্সৰ বিষয়ে মূৰ্তি ডাঙৰীয়া কেনেকুৱা মানুহটো, এই ভাই অ বেহনু কৰিলে মানুহ পকি গ'ল। এতিয়া বাৰিষা যে আহি আছে তাৰ বিষয়ে কিবা ক'ব নেকি? এতিয়া বানপানী মানুহক সহায় কৰোঁ, মই মানুহক সৰুৰ পৰা মোক দেউতাই কৈছে সহায় কৰি যাবি, মানুহ সহায় কৰি যাওঁ। হয় নেকি? চব কাৰোবাৰ বানপানী উঠি গ'ল ঘৰ, তাত দি থাকা 20,000-30,000, কাৰোবাৰ পঢ়া খৰচ দি দিয়া 10,000-20,000, কাৰোবাৰ ঘৰ গ'ল সেইটো বনাই দিব লাগিব। মোক ভাল পায় চবেই, আহে জুবিনদাই দিব জানেই, এতিয়া মই দি দিওঁ আৰু মই ঘেণ্টা খাতি নকৰোঁ। এই ঘেণ্টা খাতি নকৰোঁটো আপোনাৰ এটা ডাইলগ, বহুত ফেমাছ ডাইলগ, হয়নে নহয়? এইটো মানে কিয় ক'বলগীয়া হৈছিল? ঘেণ্টা মানে এইটো কাকো খাতি নকৰোঁ, মই মই চিধা মানুহ, হয় নেকি? জেং কৰিলোঁ মোৰ জেং কৰিলোঁ, ঘেণ্টাও খাতি নকৰোঁ। আৰু এতিয়া আপোনাৰ কান নতুন ফিল্ম আহিছে কাঞ্চনজংঘা। কাঞ্চনজংঘা নহয় বাৰু, কাঞ্চনজংঘাটো এইটো আগতে আগতে ৰিলিজ হয়, তাৰপিছত ডক্টৰ বেজবৰুৱা, তাৰ বিষয়ে কিবা ক'ব নেকি? মৰম দিছে আৰু মৰম দিয়ক, আৰু চিনেমা আহিব, চিনেমা চবেই চাব লাগিব, চিনেমাখন ভাল চিনেমাখন। তাৰে জুলু বুলি এখন আহিছে, তাৰে ডাইলগ বুলি এখন আহিছে, ডাইলগ এটামান কাঞ্চনজংঘাৰ ডাইলগটো মাৰি দিওঁ বাৰু। হয়, চ' মোৰ কোনো জাতি নাই, মোৰ কোনো ভগৱান নাই, মই মুক্ত, মই কাঞ্চনজংঘা। পৰিৱৰ্তন শব্দটো শুনিবলৈ বৰ ভাল হৈছে, বঢ়িয়া বঢ়িয়া, থেংক ইউ থেংক ইউ। মোবাইল এটা দিছিলোঁ, এতিয়া মই ভাবিছোঁ এইটো বহুত ডেঞ্জাৰ মানুহ দেখোন। জুবিনক লগ পাইছা নে আজিলৈকে? নাই পোৱা, নাই লগ পাবলৈ ইচ্ছা আছে, পুৰা মন আছে।